বিৰোধিতা কৰা মানুহটো আছিলে অখিল গগৈ। তেওঁ কৈছিলে যে কৃষক মুক্তিক কেতিয়াও তেওঁ ভোট খেলা ৰাজনীতিলৈ আহিবলৈ নিদিয়ে। যে যদি জীৱনত কেতিয়াবা অখিল গগৈ নিৰ্বাচন খেলে, আপোনালোকে মোক চেণ্ডেলৰ মালা পিন্ধাব, সোণৰ ফট দিব, মোক গাঁৱে গাঁৱে ঘূৰাই লৈ ফুৰাব। যে নিৰ্বাচনী ৰাজনীতিৰ তুমুল বিৰোধিতা কৰি মোক একাষৰীয়া কৰি দিছিলে সংগঠনত, তেওঁ আজি বিধায়ক। যে 2024 চনৰ নিৰ্বাচনৰ পিছত এই তিনি গগৈৰ নেৰেটিভটো সম্পূৰ্ণ অপ্ৰাসংগিক হৈ যাব। ট্ৰল কৰা কথাবিলাকত বা সমালোচনাবিলাকত ইমান গুৰুত্ব মই নিদিওঁ। নমস্কাৰ, এন বি নিউজৰ বিশেষ অনুষ্ঠানৰ সৈতে মই ঋতুস্মিন শৰ্মা। আজি এজন বিশেষ ব্যক্তি, যিগৰাকী ব্যক্তিয়ে বিজেপিত যোগদান কৰাক লৈ যথেষ্ট সমালোচনাৰ সৃষ্টি হৈছে। আজিৰ দিনটোৰ আন এগৰাকী চৰ্চিত ব্যক্তিক আমি ষ্টুডিঅ'লৈ মাতি আনিছোঁ। তেওঁ আন কোনো নহয়, কমল কুমাৰ মেধি ডাঙৰীয়া। কমল কুমাৰ মেধি ডাঙৰীয়া, প্ৰায়ে আপোনাৰ আমি পৰিচয়বিলাক দি থাকোঁ, আজি এটা নতুন পৰিচয় আপুনি লাভ কৰিছে, প্ৰথম অনুভৱ কি হ'ব? এইটোতো হয়, মোৰ কেইবাটাও পৰিচয়ৰ পিছত আজি এটা নতুন পৰিচয় আৰম্ভ হৈছে। মই আজি ভাৰতীয় জনতা পাৰ্টীত আনুষ্ঠানিকভাৱে যোগদান কৰিলোঁ। আজিৰ পৰা মই ভাৰতীয় জনতা পাৰ্টী নামৰ যিটো মহাসাগৰ, তাৰ এটি মানে জলকণিকা হিচাপে মই বিলীন হৈ গ'লোঁ ভাৰতীয় জনতা পাৰ্টীত। আৰু আশা কৰিম যে ভাৰতীয় জনতা পাৰ্টীৰ এই মোৰ নতুন জয়যাত্ৰাত আপোনালোক সকলোৰে শুভেচ্ছা থাকিব। মোৰ শুভাকাংক্ষী বন্ধু বান্ধৱ, মোৰ শত্ৰু সমালোচক সকলোৰে ক'ৰবাত নহয় ক'ৰবাত শুভেচ্ছা থাকিব। আৰু এই সিদ্ধান্তটো লওঁতে আপোনাৰ দৃষ্টিত বা আপুনি যি ধৰণৰ এটা ৰাজনীতি কৰিছে বা অৰাজনৈতিক দলৰ সৈতে জড়িত হৈ আছে, এই সিদ্ধান্তটো ইমান সহজ আছিল নে মই বিজেপিত জইন কৰিম তাকো কমল কুমাৰ মেধিয়ে? সঠিকভাৱে আপুনি সুধিছে এই কথাটো। মোৰ গোটেই ৰাজনৈতিক বা সামাজিক জীৱনৰ এটা পৰিক্ৰমা, গোটেই দীঘলীয়া পৰিক্ৰমাটো যদি আপুনি চাই, খুব উঠা নমা, খুব খলা বমা উঠা নমা। আমি যেতিয়া কটন কলেজত পঢ়ি আছিলোঁ তেতিয়া আমি ছাত্ৰ ৰাজনীতিৰ লগত জড়িত হৈছিলোঁ। তাৰপিছত কৃষক মুক্তি সংগ্ৰাম সমিতি, অখিল গগৈ নেতৃত্বত আমি সকলোৱে অসমৰ নিপীড়িত কৃষক শ্ৰমিকৰ অধিকাৰৰ হকে কাম কৰিছিলোঁ। তাৰপিছত মই তিনিটা ৰাজনৈতিক দল কৰিলোঁ, কংগ্ৰেছ, আপ, ৰাইজৰ দল, আৰু এইটো চতুৰ্থ। আৰু মই আপোনাৰ আগত ঘোষণা কৰোঁ যে এইটো মোৰ জীৱনৰ শেষ ৰাজনৈতিক দল, আৰু মোৰ শেষৰটো নিশ্বাস এই ৰাজনৈতিক দলতে হ'ব। ইয়াতে অৱসৰ ল'ব, ইয়াতে অৱসৰ ল'ম। আৰু যদি কেতিয়াবা ৰাজনীতিৰ পৰা, সম্পূৰ্ণ ৰাজনীতিৰ পৰা অৱসৰ ল'বলগীয়া, সেইটো বেলেগ কথা। কিন্তু মই নিজৰ মগজুটো খটুৱাই বহুত দিনৰ পৰ্যবেক্ষণ, বিভিন্ন ধৰণৰ অভিজ্ঞতা, ইতিবাচক নেতিবাচক, নেতিবাচক অভিজ্ঞতা বেছি মোৰ ৰাজনৈতিক জীৱনৰ, এই সকলোবিলাক অভিজ্ঞতাই মই ভাবোঁ মোৰ দৰে আৱেগিক মানুহ এজনক লাহে লাহে পৰিপক্ক কৰি তুলিছে। আৰু সেই পৰিপক্ক সিদ্ধান্ত মোৰ জীৱনৰ আগতে হয় তিনিটা ৰাজনৈতিক দল কৰিছোঁ, কিন্তু আজিৰ বয়সত, এই পৰিপক্ক বয়সত লোৱা মোৰ সিদ্ধান্তটো হ'ল ভাৰতীয় জনতা পাৰ্টী। আপুনি কাৰ লগত কথা পাতিছিলে বিজেপিলৈ আহিব, কাৰ যোগসূত্ৰৰ জৰিয়তে আপুনি আহিছে বিজেপিলৈ? নাই নাই, এইটো চাগে এনেকৈ মিডিয়াত কয় নে নকয় মই নাজানো, এইটো কয় জানো তেনেকৈ। কিন্তু মই এটা কথা আপোনাক ক'ব পাৰোঁ যে আমি যেতিয়া কটন কলেজত আছিলোঁ, ছাত্ৰ ৰাজনীতিৰ লগত অলপ জড়িত হৈছোঁ, বহুত আমি কটনত থকাৰ বহুত আগতেই কিন্তু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেত ওলাই গৈছে কটনৰ পৰা। কিন্তু তেতিয়াও হোষ্টেলবিলাকত, কটনৰ ছাত্ৰ ৰাজনীতিত, কটনৰ বিভিন্ন ঘটনা পৰিঘটনাত সদায় আমি কিংবদন্তীৰ দৰে এটা নাম শুনি থাকোঁ, হিমন্ত বিশ্ব শৰ্মা, হিমন্ত বিশ্বৰ দিনত এইটো হৈছিলে, হিমন্ত বিশ্ব শৰ্মা এনেকুৱা কৰিছিলে, এনেকুৱা, আমাৰ মনত সদায় এই নামটো সোমাই থাকে কটনত পঢ়ি থাকোঁতে। হয়, কটনত পঢ়ি, তাৰপিছত আমি কৃষক মুক্তি সংগ্ৰাম সমিতি কৰি থাকোঁতে বা তাৰ পৰৱৰ্তী বিৰোধী ৰাজনৈতিক দল কৰোঁতে, চাগে আপুনি জানে যে আটাইতকৈ বেছি আমি বিৰোধ আৰু সংঘাত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগতে হৈছে। আৰু এইটো আপুনি চাব যে যেতিয়া এজন মানুহক আপুনি খুব বিৰোধিতা কৰে, খুব তেওঁৰ লগত সংঘাতময় এটা আপোনাৰ সম্পৰ্ক থাকে, সেই মানুহজনক আপুনি আটাইতকৈ বেছি ভালকৈ পৰ্যবেক্ষণ কৰে। আপুনি আপোনাৰ বন্ধুজনক আপুনি ইগনোৰ কৰে, অৱজ্ঞা কৰে ক'ৰবাত, কিন্তু আপোনাৰ যদি সেই সময়ত যাক আপুনি ভাবে যে এইজনক মই বিৰোধ কৰি আছোঁ, তেওঁক আপুনি খুব সূক্ষ্মভাৱে পৰ্যবেক্ষণ কৰে। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আজি দীৰ্ঘদিন ধৰি আমি পৰ্যবেক্ষণ কৰিছোঁ ব্যক্তিগতভাৱে, এক সূক্ষ্মভাৱে তেখেতক আমি চাই আছোঁ, দেখিছোঁ তেখেতে কি ধৰণে কাম কৰে, তেখেতৰ সপোনটো কি, তেখেতে ভাৰতীয়, তেখেতো কংগ্ৰেছত আছিলে, ভাৰতীয় জনতা পাৰ্টিলৈ আহিছে, ইয়াত আহি তেখেতে কি ধৰণৰ এটা সমৰ্পিত মনোভাৱেৰে কাম কৰিছে, এই গোটেই কথাবিলাক চাইছোঁ। আৰু সামগ্ৰিকভাৱে চাইছোঁ যে অসমখনক তেখেতে আচলতে ক'লৈ নিব বিচাৰিছিলে, ক'লৈ নিব বিচাৰি আছে। আজি ভাৰতবৰ্ষৰ এখন শ্ৰেষ্ঠ ৰাজ্য কৰিবৰ কাৰণে তেখেতে যিটো কথা কৈ থাকে, এইটো মুখৰ শ্লোগান নহয়। কিন্তু আপুনিতো জানে মোৰ মানুহৰ লগত এটা সম্পৰ্ক আছে, জনতাৰ লগত এটা প্ৰত্যক্ষ সম্পৰ্ক আছে। আমি দেখিছোঁ যে সঁচাকৈ আগৰ চৰকাৰতকৈ বেলেগ এখন চৰকাৰ এখন চলি আছে। কিন্তু মই বেলেগ উদাহৰণ নিদিওঁ, মই আজি ভাষণতো কৈছোঁ,
সাধারণতে মোর অল্প লেখা মেলা বা বিভিন্ন ধরনের একটা বৌদ্ধিক চর্চার জড়িত কারণে বুদ্ধিজীবী ধরনের মানুষ মোট বেশি বন্ধু থাকে। মানে এবার ভারতীয় জনতা পার্টিলে আহতে মানে কোনো বুদ্ধিজীবী বন্ধুর মানে পরামর্শ লো অহা নাই। মোর আমার ঘরত কাম করা বাইদেউগীর মানে পরামর্শ লো, মই পরামর্শ লৈছোঁ মোৰ গাঁৱৰ মানুহখিনিৰ, মোৰ অঞ্চলটোৰ মানুহখিনিৰ। আৰু যিসকল মানুহে মোক সৰুৰ পৰা সঁচা হৈছে কি মোৰ কিবা এটা ভাল হোৱাটো বিচাৰে বা সমাজখনৰ ভাল হোৱাটো বিচাৰে, তেনেকুৱা মানুহৰ ঘৰে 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 মই পৰামৰ্শ লৈছোঁ। মোক সৰুতে যিসকলে শিকাইছিলে তেওঁলোকৰ শিক্ষাগুৰুসকলৰ পৰামৰ্শ লৈছোঁ। সকলোৱে কৈছে তই বিজেপিলৈ যা, আৰু মই এটা মগজু শূন্য এটা অৱস্থাততো মই বিজেপিলৈ অহা নাই। মই চিন্তা চৰ্চা পৰ্যবেক্ষণ কৰি মই বিজেপিলৈ আহিছোঁ আৰু দেখিছোঁ যে সঁচা সঁচিকে আপুনি যদি চায় আজিৰ পৰা সাত বছৰ আগত, চাৰে সাত বছৰ আগত গাঁৱৰ যদি দৰিদ্ৰ মানুহে হিতাধিকাৰী হৈ কিবা এটা পাব লাগে, আপুনি কিন্তু ৱাৰ্ড মেম্বাৰক কিবা এটা ঘোষ দিব লাগিব, গাঁওবুঢ়াক চহীটোৰ কাৰণে আপুনি ৫০ টকা দিব লাগিব। এইটো পৰিৱেশ আছিল, এইবিলাকক লৈ আমি আন্দোলন কৰিছোঁ, পঞ্চায়ত ঘেৰা কৰিছোঁ আমি আগতে, জানো সৰু সৰু কথা হ'লে বৃদ্ধ পেঞ্চন, বিধৱা পেঞ্চনৰ কাৰণে ঘোষ দিব লাগে। প্ৰধানমন্ত্ৰী তেতিয়া ইন্দিৰা আৱাস যোজনা আছিল, আজিকালি প্ৰধানমন্ত্ৰী আৱাস, তাৰ কাৰণে ঘোষ দিব লাগে। আপুনি চাব সেই পৰিৱেশ এতিয়া নাই। কিন্তু গাঁৱৰ আজি গাঁৱৰ মানুহখিনিয়ে মোক কিয় বিজেপিলৈ আহিবলৈ কৈছে? গাঁৱৰ সেই আগৰ চৰকাৰ আৰু এতিয়াৰ চৰকাৰৰ মাজত আকাশ পাতাল পাৰ্থক্য। আজি অৰুণোদয়ৰ হিতাধিকাৰীজনেও টকা নিদিয়াকৈ পাইছে, বৃদ্ধ পেঞ্চন, বিধৱা পেঞ্চন চব টকা নিদিয়াকৈ পাইছে, আৰু এ পি এচ চি চাকৰিটো টকা নিদিয়াকৈ পাইছে। আপুনি কল্পনা কৰকচোন, আজিৰ পৰা দহ বছৰ আগত এনেকুৱা এটা পৰিৱেশ আপুনি কল্পনা কৰিব পাৰে? আজিৰ পৰা বিশ বছৰ আগত আমি যেতিয়া ছাত্ৰ আছিলোঁ, আমাৰ দৰে মানুহে এ পি এচ চি দিয়াৰ কথা ভাবিবই নোৱাৰোঁ, তেতিয়া পৰিৱেশটো কি আছিলে? আৰু আজি কোনো ৰেফাৰেঞ্চ নথকা, কোনো লিংক নথকা এজন সাধাৰণ মানুহ, মোৰ নিজৰে কিমান চিনাকি এইবাৰ এ পি এছ চি পৰীক্ষা আমি উত্তীৰ্ণ হৈছে, এতিয়া পুলিচ হ'ব, তেওঁলোক প্ৰশাসনিক বিষয়া হ'ব, মই জানো তেওঁলোকৰ কোনো, আৰু এনেকুৱা নহয় তেওঁলোক যে বিজেপিৰ পৰিয়ালৰ সেইটোও নহয়, কিন্তু বৰং মই নিজে পাইছোঁ যে কমিউনিষ্টৰ পৰিয়ালৰ ল'ৰা এ পি এচ চি পাইছে, মই নিজে মোৰ চিনাকি পৰিয়াল। গতিকে এই কথাবিলাকৰ কি ক'তো মানে আমি সহযোগ নকৰাকৈ থাকিম নেকি? আজি যোৱাকালি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিবিলাক উন্নয়নমূলক আঁচনিৰ কথা ঘোষণা কৰিলে আৰু যিবিলাক উন্নয়নমূলক আঁচনিৰ কাম চলি আছে, মোৰ গাঁওখনৰ, মোৰ ঘৰলৈ যাবলৈ মোৰ গাঁৱৰ মানুহে চাই থাকিব, দেখিব এই টিহু চকৰ পৰা ছয় কিলোমিটাৰ হয় আমাৰ ঘৰলৈ। আজি পাঁচ বছৰ হৈছে, পাঁচ বছৰ আগলৈকে আমাৰ ঘৰলৈ যাবলৈ, মইতো বাৰিষা আপোনাক নামাতোঁ আমাৰ ঘৰলৈ, অথচ নেশ্যনেল হ'ব, এতিয়া ফ'ৰ লেন হ'ল, তাৰ পৰা ছয় কিলোমিটাৰহে দূৰ, যাব নোৱাৰে, বাৰিষা বতৰত যাব নোৱাৰে, খৰালিতে যাব নোৱাৰে, আপোনাৰ এনেকুৱা একা বেকা ৰাস্তা। আজি আপুনি যাওক মোৰ ঘৰলৈ, যাওক মোৰ ঘৰৰ নহয় ওচৰ পাজৰৰ ৰাস্তাবিলাক চাওক, এটাওতো ৰাস্তা ঘাট এতিয়া ইমান সুন্দৰ কৰি পেলালে। এইবিলাক কি আমি অন্ধ কলা বোবা হৈ আমি কি উন্নয়নবিলাক আমি অৱজ্ঞা কৰিম, ইগনোৰ কৰি চলিম? দেখিছোঁ যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যিধৰণে কাম কাজবিলাক কৰিছে, এই কাম কাজবিলাকে সমাজৰ একেবাৰে নিম্ন শ্ৰেণীৰ পৰা উচ্চ শ্ৰেণীলৈকে সকলোকে স্পৰ্শ কৰিছে। আৰু আমি যিহেতু দীৰ্ঘদিন ধৰি সামাজিক ৰাজনৈতিক কাম কাজত জড়িত হৈ আহিছোঁ, আমি দেখিছোঁ, আমি বুজি পাওঁ যে কি ধৰণে কামটো হৈ আছে। আৰু সেইকাৰণে মই ভাবোঁ যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ এই উন্নয়নৰ যিটো মহা আয়োজন, ইয়াত আমিতো ক্ষুদ্ৰ শক্তি, আমাৰ প্ৰজ্ঞা মেধা সামান্য, কিন্তু এইখিনিকৈ যদি আমি ক'ৰবাত এই গোটেই মহা আয়োজনটোত ক'ৰবাত যদি চামিল হয় কিবা এটা কৰিব পাৰোঁ, তাৰ কাৰণে মই আজি ভাবিছোঁ যে বিজেপি দলত যোগদান কৰি মই অন্ততঃ এই উন্নয়নৰ মহা আয়োজনটোৰ এটা সৰু শক্তি, মই কৈছোঁ আজি কৈছোঁ যে মই জোনাকী বৰুৱা, মইতো নক্ষত্ৰ নহয়, গ্ৰহ উপগ্ৰহও নহয়, মই এটা সামান্য জোনাকী বৰুৱা, অকণমান নিজৰ পোহৰ আছে, অকণমান নিজৰ চিন্তা শক্তি আছে, সেইখিনিৰে মই সমাজখনৰ কাৰণে কিবা এটা কৰিব বিচাৰোঁ। আৰু মই ভাবোঁ যে তাৰ কাৰণে মোৰ পৰিপক্ক বয়সত লোৱা সিদ্ধান্তটো হ'ল ভাৰতীয় জনতা পাৰ্টি, আৰু ইয়াতে দেখিব আপুনি, ইয়াৰ পৰা আৰু বেলেগত নাথাকে। আৰু যিটো মোৰ ক্ষেত্ৰত সদায় এটা নেৰেটিভ থাকে, দল বাগৰা, আৰু দল বাগৰাটো হয়েই, মই তিনিটা দল আগতে কৰি থৈ আছোঁ, মানুহে কিয় নক'ব? এইবিলাকতো মনে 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 লুকাই চুৰকে কৰা কথা নহয়। মই কংগ্ৰেছ কৰিছোঁ, মই ৰাইজৰ দল কৰিছোঁ, মই পাৰ্থক্য দেখিছে আপুনি, আপুনি ৰাইজৰ দল কৰিছে, কংগ্ৰেছ কৰিছে, আম আদমী পাৰ্টি কৰিছে, কি পাৰ্থক্য? মই আপোনাক এটা ক'ব পাৰোঁ, মই আজিৰ তাৰিখত, আজি যিহেতু মই যোগদান কৰিছোঁ মাত্ৰ, আৰু মই আজি দলীয় বক্তব্য দিয়াৰো মই অথৰিটি নহয়, কিন্তু মই ব্যক্তিগতভাৱে মই যিখিনি কথা কৈছোঁ, মই এটা কথা ক'ব পাৰোঁ, মই আজি কাৰো বিৰুদ্ধেও ক'ব বিচৰা নাই। আজি যে কংগ্ৰেছ দলটোৱে যে নোৱাৰে, কিয় নোৱাৰে, সেইটো আপোনাতকৈ মই ভালকৈ বুজি পাওঁ, কাৰণ মই আঢ়ৈ বছৰ কংগ্ৰেছ কৰি আহিছোঁ। কংগ্ৰেছৰ ভিতৰৰ লবি, কংগ্ৰেছে কি কাৰণে কংগ্ৰেছ আজি ইমান দিন ক্ষমতাৰ বাহিৰত আছে, মই ভালকৈ বুজি পাওঁ, পাত পাতকৈ বুজি পাওঁ। অখিল গগৈ ডাঙৰীয়া ৰাইজৰ দলৰ সীমাবদ্ধতাটো মই বুজি পাওঁ। মই আম আদমী পাৰ্টি, আপুনি চাওকচোন, আপুনি নিজে এই কথাটো আপুনি বাতৰি কৰিছে, আজি কেইদিনমান আগৰ কথা, মই তিনি গগৈক লৈ এটা বক্তব্য দিছিলোঁ, এতিয়াও আপুনি বজাই দিয়কচোন বক্তব্যটো অসমৰ মানুহে শুনক। এইটো এনেকুৱা কি ভয়ংকৰ বক্তব্য আছিলে যিটোৰ কাৰণে এজন ষ্টেট ভাইচ প্ৰেচিডেণ্টক নিলম্বিত কৰিব লাগে, আপুনি কওকচোন।
তাৰমানে এনেকুৱা ধৰণৰ এটা নেতিবাচক পৰিস্থিতিৰ মই ইমান মুখামুখি ইমান খলা বমাৰে আহিলোঁ মই দেখিলোঁ যে গোটেই কথাবিলাকত ক'ৰবাত কিবা এটা খেলিমেলি আছে ক'ৰবাত কিবা এটা খেলিমেলি আছে আৰু হয় মইতো আৱেগিক মানুহ আৱেগ আছে কিন্তু এতিয়া লাহে লাহে এই গোটেই ঘটনা পৰিঘটনা আজি যে মোক মানুহে ট্ৰল কৰে গালি পাৰে এই কথাবিলাকে মোক লাহে লাহে পৰিপক্ক কৰি তুলিছে এই মুহূৰ্তটো চাগে আপোনাৰ সমালোচনা কৰি আছে কৰি থাকিব মই কৈছোঁ যে তেওঁলোকক ধন্যবাদ যে তেওঁলোকে মোক পরিপক্ক হওয়াত সহায় করেছে কিন্তু আপনি চাব যে এই ট্রোল করা কথাবিলাকত বা সমালোচনাবিলাকত ইমান গুরুত্ব মই নিদিও এই কারণে মই প্র্যাকটিক্যালি কিছুমান জানো মানুহবিলাক চিনি পাওঁ আচ্ছা আপনি কখন বিজেপি আহতে মোক ট্রোল করেছে কংগ্রেস আহতে মোক প্রশংসা করেছিল মই যেটা কংগ্রেসলে আইছিল একেখিনি মানুহে কংগ্রেসত আহতে মোক ট্রোল করেছিল আপদ যাওতে ট্রোল করেছিল রাইজ দলত যাওতে একেখিনি মানুহে মোক ট্রোল করেছিল আর আজি মোবাইলটো লৈ আজি ঠান্ডা বতৰ ধুনিয়া ঘৰৰ ভিতৰত সোমাই ট্রোল করে আছে তেওঁলোকৰ একো কাম নাই এইবিলাক হৈছে একো একোটা অতৃপ্ত আত্মা বুঝি পাইছে নাই ব্রহ্মা বিষ্ণু মহেশ্বর আহিলেও তেওঁলোকক পরিতৃপ্ত করিব নোৱাৰে আৰু মই ট্রোল কৰা বহুত মানুহক ব্যক্তিগতভাৱে চিনি পাওঁ ট্রোল কৰোতে কৰোতে চিনাকি হৈ গৈছে নহয় তেওঁলোকক মই ব্যক্তিগতভাৱে চিনি পাওঁ তেওঁলোকে আমি তো ভুলে শুদ্ধই ভুলে কৰিছোঁ বেছিভাগ ভুলে শুদ্ধই সামাজিক কাম কৰিছোঁ সততাৰে কৰিছোঁ আজিলৈকে কমল মেজি এটা দুই নম্বৰী কোনে উলিয়াব পৰা নাই কিন্তু কিন্তু এই মানুহবিলাকৰ এই ট্রোল কৰা সমালোচনা কৰা বেছিভাগ মানুহকে আপুনি চাব তেওঁলোকৰ সমাজৰ লগত কোনো সম্পৰ্ক নাই তেওঁৰ গাঁৱৰটোৰ তেওঁৰ চুবুৰীটো তেওঁৰ ৱাৰ্ডটোৰ কোনো সামাজিক কামত তেওঁ জড়িত নহয় তাৰে পূজা কমিটিখনলৈ তেওঁক মেম্বাৰো নামাতে আনকি এই মানুহবিলাক ইমানেই অসামাজিক আপুনি চাব বেছিভাগ মানুহ ঘৰৰ কাষৰ চুবুৰীয়াৰ লগত খুব বেয়া সম্পৰ্ক এইবিলাকৰ চুবুৰীয়াৰ তুলনি বিয়াতো নামাতে এইবিলাক মানুহক এনেকুৱা মানুহবিলাকেতো ট্রোল কৰি থাকে বেছিকৈ আমি ভুলৈ শুদ্ধই আমি জীৱনটো এক প্ৰকাৰ কবলৈ গ'লে চেক্ৰিফাইচ কৰি ৰাইজৰ কাম কৰিছোঁ আজি মোৰ কমল মেধি এটা ঘৰ গোটেই পৃথিৱীত উলিয়াই দিয়কচোন কমল মেধিৰ নামত এটুকুৰা ক'ৰবাত মাটি উলিয়াই দিয়ক এটা ঘৰ উলিয়াই দিয়ক আমি কিমান কষ্টত চলি থাকোঁ ব্যক্তি ক'ব নাপায় এইবিলাক মই প্ৰসংগক্ৰমে কৈছোঁ আমি সিমান সততাৰে কাম কৰিছোঁ আৰু চাব যে বহুত মানুহে দুই নম্বৰী হোৱাৰ সুযোগ নাপায় সেইকাৰণেহে এক নম্বৰী হৈ থাকে আপুনিতো মোক পাইছে মই কৃষক মুক্তি সংগ্ৰাম সমিতি আমি মই জেনেৰেল ছেক্ৰেটাৰী আছিলোঁ তাৰপৰা যিটো ৰাজনৈতিক দলতে আছোঁ অন্তত ৰাজ্যৰ এটা ভাল পদবীতে আছোঁ আজিলৈকে ক'ৰবাত খেলি মেলি কৰা কিবা শুনিছে ক্ষমতাত থকা দলৰ সৈতে এবাৰহে আপুনি সংযুক্ত হৈছে কিন্তু ইমান দিনে বিৰোধী দলতে আছিলে প্ৰথম কিন্তু ক্ষমতাত থকা দললৈ আহিছে এতিয়া আপোনালোকে চাবচোন এতিয়া যদি আশীৰ্বাদ কৰক ভাল হওক তাৰমানে মই ভাল হওক আশীৰ্বাদ কৰক কিন্তু মই আপোনাক এটা কথা কওঁ মই ব্যক্তিগত কোনো উচ্চাকাংক্ষা লৈ বিজেপিলৈ অহা নাই মোৰ মনৰ ভিতৰত কিছুমান কথা আছে কিছুমান সপোন আছিলে যিবিলাক সপোনৰ লগত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ লগত মিলে তেখেতৰ লগত মই নিজক তুলনা কৰা নাই মই কৈছোঁ তেখেত নক্ষত্ৰ আৰু মই এটা সামান্য জোনাকী পৰুৱা কিন্তু তথাপি তেখেতৰ সপোনটোৰ মই ডিৰেকশ্যনটো বুজি পাওঁ আৰু তাত মই ক'ৰবাত নিজকে চামিল কৰি কিবা এটা সমাজৰ মই ভাবি থকা মই বিচাৰি থকা কামবিলাক যদি কৰিব পাৰোঁ তাতে মোৰ সন্তুষ্টি মই MLA মন্ত্ৰী হ'বলৈ অহাই নাই আপুনি বিজেপিৰ নেতৃত্ব সুধিলে ক'ব যে কমল মেধিয়ে কিবা কথা মই একো কোনো চৰ্ত কোনো কথা পতা নাই মই আহিছোঁ কেৱল সঁচা সঁচিকৈ মানুহৰ কাৰণে কিবা কেইটামান ভাল কাম কৰি থৈ যাবৰ কাৰণে আপুনি বিজেপিলৈ আহিছে নে হিমন্ত বিশ্ব শৰ্মাৰ কাষলৈ আহিছে নাই এতিয়াতো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া তেখেতেতো মুখ্যমন্ত্ৰী সাংবিধানিক মুৰব্বী ভৱেশ কলিতা ডাঙৰীয়া তেখেত দলৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াৰ লগতো কথা পাতিছোঁ তেখেতৰ লগতো মোৰ বহুত দিনৰ সম্পৰ্ক তেখেতেও মোক আজিও কৈছে যে তোমাকতো মই বহুত বছৰ আগতে কৈছিলোঁ আহা গতিকে তেখেতৰ লগতো ব্যক্তিগত সম্পৰ্ক গতিকে সকলোৰে লগত মিলি মই কৈছোঁ যে মই বহুত উচ্চাকাংক্ষা লৈ অহা নাই কিন্তু সাংঘাতিক কিবা উচ্চাকাংক্ষা লৈ অহা নাই এটা সৰু লাগিলে গাঁৱৰ এখন এখন গাঁৱৰ এটা ৱাৰ্ডৰ মোক দায়িত্ব দিয়ে যদি দিয়ে সেইটো মই সততাৰে নিষ্ঠাৰে কাম কৰি অন্ততঃ এই যিটো উন্নয়নৰ মহা আয়োজন চলিছে তাত মই নিজকে চামিল কৰিব বিচাৰিছোঁ বিজেপি এটাও ভুল দেখা নাই নে আপুনি আপুনি আজিৰ দিনটোত আৰু ইমান নেতিবাচক কথা নুসুধিব অন্ততঃ আজি ৰেহাই দিয়ক কাইলৈ আহিলে মই আকৌ ক'ম আজি মই প্ৰথম যোগদান কৰিছোঁ আজি মই দুই নম্বৰ কথাটো হ'ল মই এতিয়া বিজেপিৰ এগৰাকী সাধাৰণ সদস্য গতিকে আপুনি জানে এইটো নীতি নিয়ম বা বিভিন্ন কথা থাকিব আৰু প্ৰথম দিনে মই আজি ক'তো নেতিবাচক কথা মই ইমান আইডিঅলজিকেল কথা সুধিব বিচাৰিছোঁ আপুনি ধৰক আপোনাক ধৰি ল'লে এক্সট্ৰিম লেফ্ট আগতে আছিলে বিজেপি এক্সট্ৰিম ৰাইট এই ট্ৰেঞ্জিশ্যনটো আপোনালোকৰ যথেষ্ট অসুবিধা হ'ব একদম বামপন্থী বা সোঁপন্থী এইটো কথা আপুনি একদম সঠিক আৰু ছিৰিয়াছ প্ৰশ্ন এটা কৰিছে মই ছিৰিয়াছলি বহুদিন এই কথাটো ভাবি আছোঁ বহুদিন ধৰি ভাবিছোঁ আৰু এই প্ৰস্তুতিটো কেৱল এই আদৰ্শগত কথাটোৰ যিটো ৰূপান্তৰ এইটোৰ কাৰণে বহুদিনৰ এটা মোৰ প্ৰস্তুতিৰ প্ৰয়োজন হৈছিলে এইটো হয় আৰু কিন্তু মই চালোঁ যে কিছুমান কথা যে অলপ বাস্তৱিক হোৱাও দৰকাৰ
এখন ইউটোপিয়ান জগতত থাকি এদিন এনেকুৱা হ'ব তেতিয়া আমি এনেকৈ মানুহৰ কাৰণে কাম কৰিম। তাতকে মোৰ হাতত যদি সুযোগ আছে অন্তত দহজন মানুহৰ কল্যাণৰ কাৰণে, দহজন মানুহৰ জীৱন ধাৰণৰ মান উন্নত কৰিবৰ কাৰণে হাতে কামে আজিয়ে মোৰ কৰাৰ যিটো সুযোগ আছে সেইটো মই কৰিম, তাত মোৰ ছেটিছফেকশ্যন। আপুনি কোৱা হয় এইটো দণ্ড থাকিবই, আৰু এই দণ্ডটো যাৰ নাই, যদি নাই বুলি কওঁ তেনেহ'লে মোৰ দৰেতো অপৰচুনিষ্ট আৰু এই পৃথিৱীত নাই, ডেফিনেটলি সেই দণ্ডটো থাকিব। কিন্তু অলপ বাস্তৱিকতাৰ ফালৰ পৰা অন্তৰ্বন্ত্ৰীৰ চিন্তাধাৰাবিলাকৰ কোনবিলাকত আপুনি ভাবে যে এই চিন্তাবিলাক আজিৰ তাৰিখত ইমান বাস্তৱ নহয়? নহয়, আপুনি মাৰ্ক্সবাদৰ তত্ত্ববিলাক মই ইমান সাংঘাতিক পঢ়া নাই, অলপ পঢ়িছোঁ, বা তাৰপিছত ভি আই লেনিনে কি কেনেকৈ আগবঢ়ালে, বা চাইনাত মাও চেটুঙে কি ধৰণে এক্সপেৰিমেণ্ট কৰিলে, বা কিউবাত কি ধৰণৰ ফিডেল কেষ্ট্ৰো চে গুৱেভাৰা কি ধৰণে তাত এটা বিপ্লৱ সংঘটিত কৰিলে, এই গোটেইবিলাক অলপ অলপ ন্যূনতম জ্ঞান মোৰ আছে, এইখিনি হৈছে। কিন্তু সমগ্ৰ পৃথিৱীতে এতিয়া পৰিৱেশটো অকণমান বেলেগ হৈ গ'ল, কাৰণ আজি ছোভিয়েট ৰাছিয়া সেই তাহানিতে খণ্ড বিখণ্ড হৈ গ'ল। গোটেই পৃথিৱীৰে সাম্যবাদী আন্দোলনৰ, সাম্যবাদী আদৰ্শৰ, মতাদৰ্শৰ মানুহৰ কাৰণে আশা ভৰসাৰ থৰ আছিল, টিকিব নোৱাৰিলে, তাৰ বিভিন্ন পটভূমি থাকিব। চাইনা, আজি যদি চাইনাক কোনোবাই কমিউনিষ্ট দেশ বুলি কয়, যিসকল প্ৰকৃত কমিউনিষ্ট তেওঁলোকে যদি চাইনাক এতিয়াও কমিউনিষ্ট বুলি কয়, এইটোতো মইতো কেতিয়াও গ্ৰহণ নকৰোঁ। অথচ মাও চেডুং আপুনি কৈছে এক্সট্ৰিম লেফ্ট, এই কথাবিলাক গৈ এতিয়াতো পৃথিৱীৰ এটা আটাইতকৈ ডাঙৰ শক্তিশালী সাম্ৰাজ্যবাদী, আগ্ৰাসী সাম্ৰাজ্যবাদী শক্তিয়ে হ'ল এতিয়া চাইনা। গতিকে তেনেকুৱা ধৰণৰ এইবিলাক ডিবেট আৰু অলপ সময়ত নহয়, বহুত দীঘলীয়া, কাৰণ অলপ দুই এটা বাক্য ক'লে মানুহে ভুল বুজিব, অলপ দীঘলীয়াকৈ ব্যাখ্যা দিলেহে কথাবিলাকৰ মানুহে বুজি পাব যে এই গোটেই কথা। কিন্তু এটা কথা ঠিক যে ক'ৰবাত মোৰ সীমাবদ্ধতা থাকিব, প্ৰতিটো ৰাজনৈতিক দলৰে সীমাবদ্ধতা আছে, থাকিব। কিন্তু তাৰ মাজতো মই কৈছোঁ যে মোৰ সন্মুখত থকা সমাজৰ নিম্ন শ্ৰেণীৰ দহজন মানুহৰো যদি জীৱন ধাৰণৰ মান মই উন্নত কৰিব পাৰোঁ, এইটো মোৰ কাৰণে বাস্তৱিক কথা, আৰু এই বাস্তৱিক কথাখিনিক কাৰ্যকৰী ৰূপ দিবৰ কাৰণে মই বিজেপিলৈ আহিছোঁ। বহু আন্দোলন কৰিছে আপুনি, বহুত সংঘাত কৰিছে, এসময়ত অসমো আপোনালোকে উত্তাল কৰি তুলিছিলে, বহুবাৰ জেলো খাটিছে, এনেকুৱা এটা আপোনালোকৰ ঘটনা আছে নেকি যিটো কাৰণে আপুনি অনুতপ্ত? মানে বহুত ঘটনাই কি হয়, প্ৰথম কথাটো হ'ল মই আজি কিছুমান কথা ক'ব খোজা নাই, মই এখন উপন্যাস লিখি আছোঁ, এই উপন্যাসখনত কিছুমান কথা আহিব উপন্যাসৰ ওপৰত। কি নাম? ৰতন বড়ো দৌৰিছে। ফেচবুকত মই কেইবাটাও খণ্ড ধাৰাবাহিককে দিছোঁ, কেইটামান দিয়া নাই আৰু কেইটামান দিয়া হৈছে নেকি? হা, নামটো কিছু সলনি কৰি দিয়া হৈছে, সেইখন উপন্যাস আপুনি উপন্যাস বুলি ধৰি লওক, ৰতন বড়ো দৌৰিছে। আপুনি জানে যে কৃষক মুক্তি সংগ্ৰামৰ বহুত আজি স্তিমিত হ'ল আন্দোলনটো, বা অখিল গগৈ ডাঙৰীয়াৰ লগত আমি কটন কলেজত থকা দিনৰ পৰা বিভিন্ন ধৰণে কাম কাজ কৰি আমি কৃষক মুক্তি সংগ্ৰাম সমিতি এটা সংগঠন কৰিছিলোঁ। আৰু আমি আটাইতকৈ সমাজৰ যিখিনি, যিটো কথা মই এতিয়া কৈ আছোঁ, দৰিদ্ৰ, ভূমিহীন, খিলঞ্জীয়া লোকৰ কাৰণে আন্দোলন কৰিছোঁ, বান গৰাখহনীয়াত পৰা মানুহৰ সংস্থাপনৰ কাৰণে আন্দোলন কৰিছোঁ, বিভিন্ন ধৰণৰ আমি আন্দোলন কৰিছোঁ যাতে সমাজৰ একেবাৰে তলৰ মানুহখিনিৰ জীৱন ধাৰণটো উন্নত হয়। কিন্তু কেইবছৰমানৰ ভিতৰতে আমি বুজি পালোঁ যে এটা গণ আন্দোলনৰ সীমাবদ্ধতাটো ক'ত, লিমিটেশ্যনটো ক'ত, এই কথাবিলাক বুজি পালোঁ। আৰু তাৰ পৰৱৰ্তী সময়ত আমি দেখিলোঁ যে এটা সময়ত ময়ে কৈছিলোঁ যে কৃষক মুক্তি সংগ্ৰাম সমিতি ৰাজনৈতিক দলৰ ৰূপ দিব লাগে আৰু 2016 চনৰ বিধানসভা নিৰ্বাচনত ইলেকশ্যন খেলিব লাগে। তেতিয়া আটাইতকৈ বিৰোধিতা কৰা মানুহটো আছিলে অখিল গগৈ, তেতিয়া অখিল গগৈ প্ৰেচিডেণ্ট, মই ছেক্ৰেটাৰী, এনেকুৱা আছিলে। অখিল গগৈ আটাইতকৈ বেছি বিৰোধিতা কৰিছিলে আৰু তেওঁ কৈছিলে যে কৃষক মুক্তিক কেতিয়াও তেওঁ ভোট খেলা ৰাজনীতিলৈ আহিবলৈ নিদিয়ে, কেতিয়াও ইলেকশ্যনত, আৰু তেওঁ শপত খাইছিলে যে জীৱনত তেওঁ কেতিয়াও নিৰ্বাচন নেখেলে। আনকি তেওঁ এনেকৈও কৈছিলে গাঁৱৰ মানুহবিলাকৰ আগত, মানুহক শপত বাক্য পাঠ কৰাইছিলে যে যদি জীৱনত কেতিয়াবা অখিল গগৈয়ে নিৰ্বাচন খেলে, আপোনালোকে মোক চেণ্ডেলৰ মালা পিন্ধাব, সোণৰ ফট দিব, মোক গাঁৱে গাঁৱে ঘূৰাই লৈ ফুৰাব, এইটো অখিল গগৈয়ে কৈছিলে। তাৰ বিপৰীতে মই কৈছিলোঁ নহয়, নিৰ্বাচন খেলি ৰাইজৰ কাৰণে কাম কৰিব লাগে। আৰু কেৱল এই কথাটো কোৱাৰ কাৰণে বহুত খেলিমেলি হ'ল, আমাৰ মাজত সংঘাত হ'ল, দূৰত্ব হ'ল, মই কৃষক মুক্তি এৰি আহিলোঁ। কিন্তু আজি অখিল গগৈ বিধায়ক, নিৰ্বাচন খেলি অখিল গগৈ বিধায়ক, আৰু চাগে অহাবাৰো ইলেকশ্যন খেলিব, তাৰ পিছৰবাৰো ইলেকশ্যন খেলিব, যি নিৰ্বাচনী ৰাজনীতিৰ তুমুল বিৰোধিতা কৰি মোক একাষৰীয়া কৰি দিছিলে সংগঠনত, তেওঁ আজি বিধায়ক। গতিকে মই তেওঁক দোষ দিয়া নাই এইটো কথাত, বা আপুনি যিটো প্ৰশ্নৰ উত্তৰ এইটোতো আছে যে মই বেলেগ বেলেগ বিৰোধী ৰাজনৈতিক দল কৰি বিজেপি কিয় কৰিবলৈ আহিছোঁ, এই প্ৰশ্নটোৰ উত্তৰো ইয়াতে আছে। এই প্ৰশ্নটোৰ উত্তৰ আপুনি পোনপটীয়াকৈ নাপালেও আপুনি পাইছে। আৰু মই আপোনাক এটা কথা কওঁ, ৰাজনীতি এটা নিস্তৰংগ পুখুৰী নহয়,
যে তাত কোনো ঢৌ নাথাকিব, এনেও নিস্তৰংগ এটা পুখুৰী, এটা এটা নিৰ্মিত ভূমিত আছে। ৰাজনীতি এটা বহুতই ধাৰা। আপুনি দহ বছৰ আগত আপুনি যিজন আছিল আজি সেইটো আপুনি নহয়, দহ বছৰ আগতে মই যিজন আছিলোঁ এইটো মই নহয়। পৰিৱৰ্তিত পৰিস্থিতিত আমি যদি নিজৰ মনটো গতিশীল কৰিব নোৱাৰোঁ, আমি যদি নিজক পৰিৱৰ্তিত পৰিস্থিতিৰ বেয়াখিনি কোৱা নাই, নেতিবাচকখিনি কোৱা নাই, ইতিবাচক কাম কাজৰ লগত যদি নিজক চামিল কৰিব নোৱাৰোঁ, তেনেহ'লেতো আমি সেই নিস্তৰংগ পুখুৰীটোত বিচৰণ কৰি থকাৰ দৰে হ'ব। গতিকে অখিল গগৈ ডাঙৰীয়া ঠিকে কৰিছে বুলি ভাবিছোঁ। এম এল এ এটা সময়ত বিৰোধিতা কৰিছিল, তেওঁ কেতিয়াও নিৰ্বাচন নেখেলোঁ বুলি ৰাইজক শপত দিছিল, তেওঁ নিৰ্বাচন খেলিছে। মই আজিৰ তাৰিখত এইটো ভুল বুলি নাভাবোঁ, কিন্তু সেই সময়ত মোৰ দুখ লাগে যে মোক ক'ৰবাত এই কথাটোৰ কাৰণে মই একাষৰীয়া কৰি পেলাইছিলে। যিয়ে নহওক, আপুনি যিটো প্ৰশ্ন কৰিছে, সংগ্ৰামী জীৱনত আমি যিধৰণে সপোন দেখিছিলোঁ সেই বহুত বেছিভাগ সপোনে পূৰণ নহ'ল। মই কৃষক মুক্তিৰ সময়ৰ কথা কৈছোঁ। আজিও মোৰ ফোনটোত আমাৰ কৃষক মুক্তিৰ সময়ৰ, আমাৰতো বহুত মানুহ শ্বহীদ বৰণ কৰিছে, আপুনি জানে, পুলিচৰ গুলী খাই মৰিছে, আত্মজা দি মৰিছে, বহুত মানুহ ঘূনীয়া হৈ আছে আজিৰ তাৰিখত, বহুত মানুহ শেষ হৈ গ'ল। কিন্তু যিবিলাক দাবী লৈ আমি আন্দোলন কৰিছিলোঁ তাৰ বেছিভাগে পূৰণ কৰিব পৰা নগ'ল। গতিকে আপুনি যিটো কৈছে হয়, তেনেকুৱা অনুশোচনা ক'ৰবাত হয় যে এটা এক্সপেৰিমেণ্ট ক'ৰবাত আমাৰ ফেইলৰ হৈছে। প্ৰণৱ বড়োৰ এটা ডাঙৰ ভুল আছিলে। প্ৰণৱ বড়ো গোটেই বিষয়টো আদালতৰ বিচাৰাধীন বিষয়, আদালতত এইটোৰ বিচাৰ চলি আছে, আজি দহ বছৰ ধৰি চলি আছে। আজি ফেব্ৰুৱাৰী মাহৰ পাঁচ তাৰিখ, 24 ফেব্ৰুৱাৰী 2014 সেই ঘটনা ঘটিছিল, দহ বছৰ হ'ব এইটো কেছ চলি আছে, ট্ৰায়েল চলি আছে আৰু কেছটো মীমাংসাৰ ফালে লাহে লাহে আহি আছে। গতিকে আদালতে গোটেই কথাটো ক'ব যে কাৰ ভুল আছিল, কাৰ ভুল নাছিলে, আদালতে এইটো কৰিব। গতিকে ঘটনাটো কিন্তু হ'ব নালাগিছিলে। কি কৈছে? ঘটনাটো সংঘটিত হ'ব কিন্তু নালাগিছিলে। ঘটনাটো সংঘটিত হ'ব নালাগিছিলে, হয়, ঘটনাটো সংঘটিত হ'ব নালাগিছিলে। আৰু এজন ভূমিহীন জনজাতি মানুহে নিজৰ একোঠা মাটিৰ কাৰণে দিছপুৰ সচিবালয়সমূহত আত্মজা দিয়া এই গোটেই ঘটনাটো এটা দুৰ্ভাগ্যজনক মৰ্মান্তিক ঘটনা, আৰু সঁচাকৈ এই ঘটনাটো ঘটিব নালাগিছিল। খুব বেছি সময় নলওঁ মই আপোনাৰ পৰা, 2024 নিৰ্বাচন আহি আছে, আপুনি পূৰ্ণোদ্যমে বিজেপিৰ সৈতে কাম কৰিব, নিশ্চয় কৰিবনে? পূৰা বিজেপিৰ হৈ 2024 নিৰ্বাচনত বিজেপিৰ, মানে মইতো এতিয়া বিজেপিৰ হৈ কাম কৰিব লাগিব। 2024 আশাটো কি দেখিছে বিজেপিৰ? 2024 আপুনি চাওক, বিৰোধী দলবিলাকৰ মইতো কোনো তৎপৰতা ফিল্ডত দেখা নাই। আপোনালোকৰ সাংবাদিক পঠিয়াই যদি গাঁৱে ভূঁয়ে পঠিয়াই, গাঁৱৰ মানুহে ক'ব যে বিৰোধী গাঁৱত কোনো বুথ লেভেলত কোনো তৎপৰতা নাই। তাৰ বিপৰীতে বিজেপি দলে একদম আগ্ৰাসী ৰূপত সাংগঠনিক তৎপৰতা চলাই আছে। মানুহে পাৰ্থক্যটো দেখি আছে নহয়। আগৰ চৰকাৰৰ মই ক'লোৱে যে আঁচনিক লৈ বা বিভিন্ন ধৰণৰ চাকৰি বাকৰি লৈ পাৰ্থক্য, আৰু সাংগঠনিকভাৱে বিজেপি দলে যিধৰণে তৎপৰতা দেখুৱাইছে তাৰ বিপৰীতে বিৰোধী দলবিলাকৰ তৎপৰতা কিমান, এই গোটেই কথাবিলাকে ৰাইজে দেখি আছে। গতিকে 24 নিৰ্বাচনটো মই ভাবোঁ যে এইটো এটা অনায়াস বিজয় হ'ব বিজেপিৰ কাৰণে, অনায়াস বিজেপি মিত্ৰজোঁটৰ কাৰণে অনায়াস বিজয় হ'ব। বৰং মই দেখিছোঁ যে কংগ্ৰেছতকৈও সংখ্যালঘু অঞ্চলত বদৰুদ্দিন আজমলহে বেছি তৎপৰ, যদিও তেওঁক আমি কোনো সমৰ্থন নকৰোঁ, তেওঁহে বেছি তৎপৰ কংগ্ৰেছতকৈও। কংগ্ৰেছটো কেৱল মিডিয়াত দেখি থাকোঁ। গতিকে গণতান্ত্ৰিক দেশ এখনত শক্তিশালী বিৰোধীও দৰকাৰ। যদি কেৱল বিজেপি মিত্ৰজোঁটে সকলোবিলাক আসন পায়, মই ভাবোঁ সেইটোতো দলৰ কাৰণে বহুত ভাল, কিন্তু বিৰোধী একেবাৰে নিশেষ হৈ যোৱাৰ দৰে পৰিস্থিতি হৈছে, সেইটোও বৰ ঠিক নহয়। বিৰোধী অকণমান হ'লেও থাকিব লাগে, শক্তি এটা থাকিব লাগে। মানে আমাৰ সংবিধানে এইটো এটা ব্যৱস্থাই কৰিছে যে শাসক দল যিমানে শক্তিশালী হৈ থাকে, বিৰোধী দলো তাৰ এটা পৰ্যায়ত শক্তিশালী হৈ থকা উচিত। কিন্তু এইবাৰতো সহজ জয় হ'ব, একদম অনায়াস বিজয় দেখিছে, চবেই দেখিছে। আৰু অসমৰ আঞ্চলিক দল, ৰাইজৰ দল, জাতীয় পৰিষদ, লুৰিণজ্যোতি গগৈ, অখিল গগৈ, আঞ্চলিক দলৰ ভিতৰত অসম গণ পৰিষদটো চৰকাৰ শাসক দলৰ মিত্ৰজোঁটত আছেই। এতিয়া আঞ্চলিক দল বুলি ক'লে সৰু সৰু কিছু আঞ্চলিক দল আছে, অসম জাতীয় পৰিষদ আছে, ৰাইজৰ দল আছে। মইতো ৰাইজৰ দলত মই নিজে আছিলোঁ, গতিকে মই কথাবিলাক ক'ব নিবিচাৰোঁ। কিন্তু সাংগঠনিকভাৱে বৰ এটা বিশেষ নাই, কাম কাজ নাই। লুৰিণজ্যোতি গগৈ ডাঙৰীয়া তেখেতৰ কাম কাজ, তেখেতো এই মিডিয়াৰ ভিতৰতে মই দেখিছোঁ কাম কাজ কৰি, মানে বৰ ফিল্ডত বৰ বেছি কাম হোৱা নাই। আজি মই সুযোগ পাইছোঁ, আকৌ এবাৰ ৰিপিট কৰোঁ, যিটো কথাৰ কাৰণে আম আদমী পাৰ্টীত মোক নিলম্বিত কৰিছিলে, এই যে তিনি গগৈৰ এটা নেৰেটিভ ওলাইছিলে, তিনি গগৈ তিনি গগৈ, মই তেতিয়া কৈছিলোঁ যে 2024 নিৰ্বাচনৰ পিছত এই তিনি গগৈৰ নেৰেটিভটো সম্পূৰ্ণ অপ্ৰাসংগিক হৈ যাব। আৰু আপুনি চাওক, 24 নিৰ্বাচনটো শেষ হওক, দেখিব মই যিটো কথাৰ কাৰণে আম আদমী পাৰ্টীয়ে মোক নিলম্বিত কৰিছিলে, মই কোৱা প্ৰতিটো শব্দই শুদ্ধ প্ৰমাণ হ'ব 2024 ৰিজাল্টৰ পিছত। আৰু সময় নলওঁ,
শুভেচ্ছা থাকিলে, ধন্যবাদ। আৰু এবাৰ আপুনি ক্ষমতাত থকা দল তালে আহিছে, হয়, আৰু আশা কৰিছোঁ গতিকে না যিহেতু ক্ষমতাত থকা দল এটালৈ আহিছোঁ আৰু আমি মোটামুটি আপুনি বয়সত সৰু হ'লেও মোটামুটি সমসাময়িক, গতিকে আপুনিও পৰ্যবেক্ষণ কৰিব, চাব, সমালোচনা কৰিব আৰু কি ধৰণে মই ভালকৈ সঁচাকৈ কাম সততাৰে কাম কৰিব পাৰোঁ এই কথাবিলাকত আপোনালোকেও অকণমান আমাক গাইড কৰিব। আৰু শেষত আমাক বহুতে প্ৰশ্ন কৰে, আচলতে কমল বেদীৰ পৰিচয়টো কবি হিচাপে বেছি ভাল লাগিছিলে বুলি কয় বহুতে, বহুতে কমল বেদীৰ কবি হিচাপে বহুত ভাল লাগিছিলে। এই কথাটো মই কয় মই যেতিয়া মানে আচলতে মই কবিতা লেখা বা অন্যান্য লেখা মেলাৰ জৰিয়তেহে মই মনৰ বেছি আনন্দ পাওঁ, কিন্তু পৰিস্থিতিটো এনেকুৱা হ'ল যে কেৱল লেখা মেলাৰ জগতখনতে মই সীমাবদ্ধ হৈ থকা পৰিস্থিতি নহ'ল, কাৰণ মই কবিতা লিখিছোঁ, মই আৰু অন্যান্য কিবাকিবি লিখিছোঁ, তাৰ সমান্তৰালভাৱে কিন্তু সামাজিক ৰাজনৈতিক কামটো মই সৰুৰ পৰাই কৰিছোঁ। কিন্তু মানুহে ৰাজনীতিটো ইমান ভাল নাপায়, সাধাৰণ মানুহৰ এটা পাৰ্চেপশ্যন থাকে, ৰাজনীতিটো ইমান গ্ৰহণ নকৰে, কিন্তু লেখা মেলা কথাটো গ্ৰহণ কৰে আৰু সাহিত্যিকসকলৰ কথাবিলাকতকৈ ৰাজনীতিকসকলৰ কথাবিলাক ৰাজনীতিকবিলাকে মিছা কথাই কয়, এনেকুৱা ধৰণৰ ধাৰণাটো এই ধৰণৰ বাগধাৰা আজি দীৰ্ঘদিন ধৰি প্ৰতিষ্ঠিত হৈ আহিছে, গতিকে সেইটো হয় আপুনি কোৱাটো লেখক হিচাপে মানুহে বেছি। কবিতা শুনো নেকি, ইমান বছৰ হ'ল শুনাই নাই কমল বেদীৰ কিবা কবিতা দুটা শাৰী? কবিতা তেনেকৈ মোৰ মনত নাথাকে, আপুনি লাইভত যদি মোক সময় দিয়ে তেতিয়াহে পাৰিম, মই পিছৰ পৰা এতিয়া নোৱাৰিম। ৰখি ধন্যবাদ জনাইছোঁ আপোনাক, আৰু ইয়াৰ লগে লগে আমাৰ বিশেষ অনুষ্ঠানৰ পৰা মই ঋতুস্মিন শৰ্মাই বিদায় লৈছোঁ।